নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। পি এন আৰ ডিৰ এটা বিভাগৰ এক্সাম ডেট মুকলি কৰি দিছে আৰু এডমিট কাৰ্ড আপোনালোকে ডাউনলোড ক'ৰ পৰা কৰিব লাগিব বা এক্সাম ক'ত অনুষ্ঠিত হ'ব সকলোখিনি ভিডিঅ'টো আমি আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে পি এন আৰ ডি এক্সামৰ কাৰণে অসম জিকে বা অন্যান্য যিখিনি অসমৰ লগত জড়িত বুৰঞ্জী বা কালচাৰৰ প্ৰয়োজন হ'ব সেইখিনি এইখন ই বুকত পাব। এইখন মাথো 85 টকা। ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ, আপোনালোকে এইখন কিনি ল'ব। পি ডি এফ ফাইলটো লগে লগে ডাউনলোড হ'ব। আৰু পূৰ্বৰ পি এন আৰ ডিৰ যিবোৰ গ্ৰেড 3 পষ্ট আছে বা গ্ৰেড 2 পষ্ট আছে, গ্ৰেড 4, এইবিলাক পষ্টৰ প্ৰশ্নকাকত চাব পাৰে। এইখন মাথো 30 টকা। 1500খন প্ৰশ্নকাকত আছে, প্ৰায় 1500ৰ ওপৰত প্ৰশ্ন উত্তৰ ইয়াতে আপোনালোকে লাভ কৰিব। তো ইয়াতে চাওক, পি এন আৰ ডিৰ ফালৰ পৰাতো যথেষ্ট ভেকেঞ্চি আহিছিলে। তো প্ৰথমতে 1000টা পষ্ট আহিছে, তাৰ আগতে অন্যান্য পষ্টো আহিছে, কিন্তু সেই 1000টা পষ্টৰ এডমিট কাৰ্ডৰ কথা বা এক্সাম ডেটৰ কথা ইয়াতে উল্লেখ নাই। তো ইয়াতে 13টা পষ্ট মুকলি হৈছিলে। যিকেইটা পষ্ট হৈছে এনেকুৱা ধৰণৰ: আই টি অফিচাৰ, কোৱালিটি কণ্ট্ৰল অফিচাৰ, পাব্লিক ৰিলেশ্যন অফিচাৰ, জুনিয়ৰ ইঞ্জিনিয়াৰ, একাউণ্টছ অফিচাৰ, ডাটা এণ্ট্ৰি অপাৰেটৰ, ষ্টেট প্ৰগ্ৰেম এক্সিকিউটিভৰ পষ্ট আছে ভালেকেইটা, আৰু ষ্টেট প্ৰগ্ৰেম এক্সিকিউটিভ অন্যান্য পষ্টো আছে। তো মোৰ তেনেকৈ 13টা পষ্ট আছিলে। আৰু ইয়াৰ এটা ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হ'ব 7 আৰু 9 নৱেম্বৰ 2020। এক্সাম ভেনু অৰ্থাৎ ক'ত হ'ব বুলি ক'লে, ডাইৰেক্টৰ SIPRD আসাম খানাপাৰা গুৱাহাটী 22, অৰ্থাৎ গুৱাহাটীৰ খানাপাৰাত এই এক্সামটো অনুষ্ঠিত হ'ব। তো যিখিনি বন্ধু বান্ধৱে এপ্লাই কৰিছিলে তেওঁলোকৰ এপ্লিকেশ্যন ফৰ্ম একচেপ্ট হৈছেনে নাই তাৰে ওপৰত এখন কেণ্ডিডেটৰ লিষ্ট প্ৰকাশ হ'ব। তো এইখন লিষ্ট ইয়াতে প্ৰকাশ কৰাৰ লগে লগে মই আপলোড দি দিম আপোনাক। তো আপোনালোকে সেই লিষ্টখন এই লিংকটোৰ পৰা চাই ল'ব পাৰিব। আৰু এডমিট কাৰ্ড যেতিয়াই আহিব ইয়াতে লিংকটো দি দিম। আপোনালোকৰ যদি একচেপ্ট হৈছে কেণ্ডিডেট লিষ্টত, যদি আপোনাৰ নাম আহিছে, তেনেহ'লে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। তো ইয়াৰ ভেকেঞ্চিটোৰ ডিটেইল আপোনালোকে চাব পাৰে। আৰু এক্সামৰ লগত জড়িত যিখন নটিচ আহিছে সেইখনৰ লিংক ইয়াতে দি দিয়া হৈছে। তো যিহেতু পি এন আৰ ডিৰ এই এক্সামটো কণ্ডাক্ট কৰিছে, এইলৈ আমি 1000টা যি পষ্ট আহিছিলে পি এন আৰ ডিৰ ফালৰ পৰা সেইকেইটাৰো এক্সাম ডেট কম দিনতে অনুষ্ঠিত হ'ব বুলি এটা আশা কৰিব পাৰোঁ। তো আপোনালোকে নিশ্চয় প্ৰিপেৰেশ্যন কৰি আছে আৰু ই বুক কেইখন কিনি ল'ব পি এন আৰ ডিৰ কাৰণে স্পেচিয়েল জি কে, কিন্তু যথেষ্ট হেল্পফুল হ'ব আপোনালোকৰ এক্সামটোৰ বাবে। আৰু ইংলিছৰো এখন ই বুক কম দিনত লঞ্চ কৰা হ'ব, সেইখনো আপোনালোকে কম দামতে পাব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।